Hello, hi, namaskar. Aru moi notun video tale swagatam janaisu apunkole. Aru aji holi, aru sokoluke happy holi. Aru mor jiman kini friend ase, sokoluke happy holi aru aji moi apunkok aji mota holi nekhelu karon mu holi khelibo napai. Gom paise. Aru aji moi dekham apunkok moi kali ana hamuk kini bonua. Aru moi ki ki koru aji dintut bolok dekha. Aru please mu 100 subscriber kori dio aru bhal lagibo mu aru bolok sai thikibo agole video tu apunke guys alap etia sa khailo aru mor logot khai ase sima ya hi ko dia sima hi aru eya hol mor ba le dekhaam besike gali paribo aru এতিয়া আমি চা খালুছো কি হল লগত আপোনাক বলক দেখাও আজি বলক আজি সিরা ভাজা আৰু বিস্কুট দুখন কাটি এয়া চা খাই আছো ইফালে সীমা খাই আছে ইফালে আমাৰ বা খাই আছে আমাৰ বা ফটোকে নলাই ভিডিওত কি কব আৰু বৰ লাজ কৰে আমাৰ ঘৰৰ ওচৰতে এয়া আমাৰ ভাইটিটাই ঘৰ বনাই আছে এয়া ঘৰটা বনাইছে আমাৰ ভাইটিটোৱে এইটোৱে ইয়া ধুনিয়াকে ঘৰ হৈ আছে আৰু ওপৰত আজি টিং লগাই দিলে এইটো ভাইটো হাই গদে এয়া আৰু এয়া তল ফ্রাই এটা লাগি আছে আৰু এটা হেইটো ওপৰত দুটা তিনটা লাগি আছে এয়া হলিৰ কাৰণে সীমা কিবাটা কয় কৈ দিয়া হেপি হলি সবকে থ্যাংক ইউ তাই কমলে নাই জানা জানিছে আৰু তাই যে হেৰি সবকে হেপি হেলি কৈছে আৰু মোৰ ফালৰ পৰা আকৌ কৈছো মই যে আপোনাৰ দিনটো ভালে ভালে যাওক আৰু মই ভগৱানৰ প্ৰাৰ্থনা জনাইছো আপোনাৰ খুব ভাল হওক আৰু যে দিনটো ভালকে যাওক আৰু কাৰণ আজি হলি দিন সেইকাৰণে আৰু আমাৰতো হলি চলিতে খেলিব নোৱাৰি আৰু গম পাইছে তাৰপিছতে আৰু এতিয়া আমি এবছৰলৈকে নোৱাৰোঁ একো কৰিবই নোৱাৰো আমাৰ বিহু পাতিব নোৱাৰিম সেইকাৰণে আমি আজি যি পাৰোঁ তাকে শ্বেয়াৰ কৰিম আপোনালোকৰ মাজত আৰু তাকে আজি বেয়াও লাগিছে যিহেতু একো নাই বাৰু মানুহৰ চবৰে এটা দিন থাকেই তেনেকুৱা আৰু আজি আমি বনাম হামুক আৰু হামুকখিনি আমি কেনেকৈ কি কৰি বনাম সেয়া সকলো দেখাম আৰু আজি আমাৰ চিকাবা আহিব আমাৰ ঘৰলৈ সকলো আপোনালোকক দেখাই যাম আৰু চাই থাকিব ভিডিঅ' সীমা এইখিনি ধুইছে খামুকখিনি ধুনীয়াকৈ ধুই আছে ধুই দিলে পূৰা ধুনীয়াকৈ ধুই মেলি আৰু হেৰি কৰি আছে ধুই মেলি এতিয়া আমি কেৰাহীত দি দিম আৰু চাই থাকিব আমি কেনেকৈ অকে বনাম এয়া সেই হামুক আৰু এতিয়া আমি ইয়াতে হামুকখিনি ঢালি দিম এনেকৈ শুকান কেৰাহীত আৰু গাইছ ইয়াতে পানী ওলাব আৰু কেনেকৈ কৰোঁ চাই থাকিব হামুকখিনি এয়া এৰুৱাই আছে সীমা আৰু চিকাবা এয়া এৰাই আছে এনেকৈ আৰু এনেকৈ আমি গুচাই মেলি ধুনীয়াকৈ ধুই মেলি বনাম আৰু দেখুৱাই আছোঁ আপোনালোকক প্লিজ এদিন এনেকৈ আপোনালোকে যদি যোনে যোনে খায় এনেকৈ আনি খাব মাটি দালিৰ লগত খাইটো মই বনাই দেখাম বাৰু আপোনালোকক এয়াও এদিন হামুকখিনি ওলোৱা গ'ল বইলিং কৰি আৰু এতিয়া ভালকৈ নিমখ দি ধুই লৈছোঁ আমি এয়া সীমাই ধুই আছে খচি খচি আৰু ইয়াৰ পৰা যিমান লেতেৰা আছে পাঁচ ছবাৰমান ধুই একদম ধুনীয়াকৈ চাফা কৰি ল'ম আমি চিকাবাই ব্ৰইলাৰ মাংস বনাই আছে এয়া হেৰি দি এইটো ৰঙলাও চব্জি আৰু ৰঙলাও দি বনাই আছে ব্ৰইলাৰ মাংস আৰু বহুত টেষ্টি লাগিব বাইদেউ বনাইছে যেতিয়া মই চিকাবাই এয়া বনাই আছে আৰু মই হামুক বনাম এয়াখিনি ভাজিবৰ কাৰণে আৰু ৰেডি কৰি ল'লোঁ হামুকখিনি আৰু চাই থাকক মই কেনেকৈ ভাজোঁ এয়া মিঠাতেল ঢালি দিলোঁ গৰম হৈ গ'ল আৰু ইয়াতে মই ঢালি দিম কি পিঁয়াজ আৰু জলকীয়া ঢালি দিলোঁ ভালো ভাজি লম
চৌকাতে বনাইছোঁ বাহিৰত আৰু এতিয়া মই ঢালি দিম অলপমান সোৱাদটো নকৰি নিম আৰু অলপ হালধি গুড়া ঢালি দিলোঁ আৰু ভাল ধৰণে ভাজি লওঁ ভাল ধৰণে ভাজি লওঁ আৰু এয়া মই এতিয়া ইয়াতে ঢালি দিওঁ অলপ ৰংগুড়া ঢালিম অকণ দেৰিকৈ আৰু চাইডক মই ভালকৈ ভাজি লওঁ গেছ মই এতিয়া ঢালি দিম ৰেড চিলি গুড়া অলপ ৰেড চিলি গুড়া ঢালি দিলোঁ আৰু ভাল ধৰণে ভাজি লওঁ ধুনীয়াকৈ এনেকৈ ভাজি থাকিম গেছ মই এতিয়া ঢালি দিম পিচি থোৱা এয়া জিৰা জালুকৰ পৰা ধৰি লৈ সকলো মচলা আছে ইয়াতে পিচি ল'লোঁ আৰু এতিয়া মই মচলাখিনি ধুনীয়া কৰি ইয়াতে মিহলাই দিম এনেকৈ মিহলাই দিম একদম পূৰা ফুটি গৈছে আৰু ইয়াতে অকণমান ঢালি দিম মই বিলাহী বিলাহী ঢালি দিলোঁ আৰু ভাল ধৰণে লৰাই থাকিম পিচা মচলাখিনি ঢালি ল'লোঁ বিলাহীখিনি ঢালি দিওঁ আৰু বিলাহীখিনি অকণ টেঙা টেঙা লাগিলে ভাল লাগে আৰু আকৌ মই দুমিনিটৰ কাৰণে ঢাকন লগাই দিম আমাৰ হৈ গ'ল শামুকৰ চব্জি এয়া চব কি ধুনীয়াকৈ আৰু পূৰা ফুটি আছে টেপ টেপকৈ এয়া চব কি ধুনীয়া হৈছে শামুকৰ চব্জি আৰু চাই থাকিব আপুনি আমাৰ শামুকৰ চব্জি হৈ গ'ল আৰু আমি আজি কি কি আইটেম কৰি লৈছোঁ বলক দেখাওঁ ভাত খাবলৈ আৰু ভিডিঅ'টো বহুত দীঘল হৈ গৈ আছে বলক আহি ল'লোঁ আৰু এয়া হ'ল স্পেচিয়েলি শামুকৰ ৰেচিপি এয়া শামুক চাওক কি ধুনীয়া আৰু এয়া হ'ল মাংস এয়া চিকাবাই বনালে এয়া চিকাবাই বনালে ব্ৰইলাৰ মাংস আৰু হেৰি দি বনালে ৰঙালাও দি আৰু বহুত ধুনীয়া চেণ্ট আহি আছে এতিয়া চিকাবা মই আৰু আমাৰ বা আমি তিনিজনীয়ে মিলি ভাতটো খাই লওঁ আৰু কেনেকুৱা আছে চিকাবা খাই চাওকচোন এইটো এইটো খাই চাওকচোন ধুনীয়া হৈছে বহুত ধুনীয়া হৈছে বোলে এইটো শামুকৰ চব্জিটো আৰু জ্বলা চলা ধুনীয়া ধুনীয়া আছে ন খাই লওঁ আমি আৰু এনেকৈ যদি আপোনালোকে ভাল পায় তেনেহ'লে প্লিজ ঘৰত এনেকৈ বনাই খাব আৰু বহুত ভাল শামুকৰ হেৰি আৰু চাই থাকক এয়া আমাৰ চিকাবা বনালে এয়া আৰু চাওঁ টেষ্ট কৰি কেনেকুৱা হৈছে বহুত টেষ্টি হৈছে আৰু লাগিছে আৰু শামুকটো একদম মানে পূৰা পূৰা টেষ্টি লাগিছে ন পূৰা টেষ্টি হৈছে আৰু একদম মানে খাই বহুত ভাল লাগিছে গোটেইখিনি আৰু এয়া হ'ল মই চাটনি বনাইছিলোঁ এইখিনি আৰু এয়া বিলাহী এটা আৰু মানিমুনি বহুত টেষ্টি হৈছে গোটেইখিনিয়ে টেষ্টি হৈছে এনেকৈ শামুকখিনি আনি এনেকৈ শামুক প্লিজ আপোনালোকে ট্ৰাই কৰি চাব আৰু বহুত ভাল
পুরা ফাগুয়া খেলিলে এয়া এইজনী গৈ আছে ফাগুয়া খেলি পুরা আজি ফাগুয়া খেলিলে এয়া পুরা ফাগুয়া খেলি কব নোৱাৰে এয়া চাই লক এয়া সিহঁতে মুখখন লাজতে লুকাইছে আজি ফাগুয়া ফুৰা খেলিলে হলি আৰু চাই দেখক আজিলে ভিডিওটো ইমানতে সামৰণি মাৰিছোঁ আৰু যদি ভিডিওটো ভাল লাগিছে তেনে লাইক কমেণ্ট শ্বেয়াৰ ছাবস্ক্ৰাইব কৰিব নাপাহৰিব কাইলৈ আন এটা ভিডিঅ' লৈ আহিম আৰু মোক প্লিজ 100টাকে ছাবস্ক্ৰাইবাৰ কৰিব আৰু ছাবস্ক্ৰাইবাৰ কৰি দিয়ক আৰু সেয়াই কামনা কৰিছোঁ আপোনালোকক আৰু কাইলৈ আন এটা ভিডিঅ' লৈ আহিম আপোনালোকৰ মাজলৈ বেলেগ বেলেগ আৰু চাই থাকিব লাগে ভিডিঅ'টো আজিলৈ আহোঁ বাই বাই